हेलो फ्रेंड्स ज्योतिका मिक्स वाइटर मैं ज्योतिका आपनर सकलोके स्वागतम जनाइছো आशा करिছো आपनालोक ভালে আছে फ्रेंड्स বিভিন্ন সময়ত आपनालोके বিভিন্ন ধৰণৰ ভিডিও সময় আপোনালোকে দেখি আহিছে ধুনীয়া ধুনীয়া ডিজাইনৰ কাপোৰ সময় লেস উইথ ফেব্ৰিক প্ৰিন্টিংৰ দেখুৱাই আহিছো আজিও কাপোৰ এজোৰ লৈ আহিছো লেস উইথ ফেব্ৰিক প্ৰিন্টিং খুব কম লেস ইউজ কৰিছো আৰু ফেব্ৰিক প্ৰিন্টিংে বেছি কৰা হৈছে অৱশ্যে গোলাপ ফুলৰ কলিৰ এটা ডিজাইন লৈ কাপোৰজোৰ লৈ আহিছো কাপোৰজোৰ হ্যান্ডমেড মিক্স পাটৰ মেখেলাখনৰ ব্লাউজটো আৰু চাদৰখন পিওৰ কটনৰ আৰু কেনেকৈ কৰিছো সিম্পল আপোনালোকক সম্পূৰ্ণ ভিডিওটো দেখুৱাম আৰু চাদৰখন কৰি আছো মই আপোনালোকক পাৰি দেখুৱাম সম্পূৰ্ণ হলে তাৰপিছত লেস লগৰ পিছত কেনে লাগে ফাইনেল লুকটো আপোনালোকে পিছত দেখা পাব ফ্ৰেন্ডছ মই যে পিনি আছো এই চাদৰখন এই কাপোৰ চাদৰখন হৈছে স্ক্ৰীন প্ৰিন্টিং কৰা চাদৰ আৰু এনেকুৱা কাপোৰ আপোনালোকে যদি অৰ্ডাৰ কৰিব বিচাৰে অৰ্ডাৰ কৰিব পাৰে আৰু এই চাক ফ্ৰেন্ডছ মই আসলটো দেখুৱাই দিছো এয়া ভালকৈ দেখুৱাম আহা ফ্ৰেন্ডছ এয়া দহিটো বটি দিয়া হৈছে ৰঙা আৰু বগাৰে আৰু এনেকৈ আসলটো সিম্পল কৈ দিছো এয়া চাকচন ফেব্ৰিক প্ৰিন্টিং কৰিছো ইয়াতে ইচ্ছা কৰিলে গ্লিটাৰ ইউজ কৰিব পাৰে মই মেখেলাখনত অকনমান কৰি দেখুৱাইছো আৰু ইয়াতে পিছত ভাল লাগিলে মাজে মাজে এটা লেস লগাই দিম পিংক কালাৰৰ আৰু এখন মেখেলাখন সিম্পল কৈ কৰিছো এটো হৈছে ব্লাউজটো আৰু এই আসলটো মাজে মাজে এপাহপা সৰু ফুল দিছো আৰু দহিটো এনেকৈ দুটা ৰঙেৰে দহি বটি দিছো সম্পূৰ্ণ কাপোৰজোৰ আপোনালোকক দেখুৱালেও এনেকৈ আপোনালোকে পিন্ধিব পাৰে যদি লেস এটা দি দিও তেতিয়া ইউনিক লাগিব এতিয়া হক লেস দি কেনেকুৱা লাগে অকনমান চাই লওঁ ফ্ৰেন্ডছ এয়া লৈছো এখন কটন চাদৰ ফ্ৰেন্ডছ চাদৰত ফুল এপাহ আঁকি লৈছো এয়া গোলাপৰ লতা ডিজাইন আঁকি লৈছো আৰু লৈছো এক্ৰিলিকৰ কালাৰ ৰঙা লৈছো গোলপীয়া লৈছো আৰু দেখিছে আপোনালোকে এয়া পাৰ্ল কালাৰ হয় আৰু এই কালাৰখিনিয়ে মই ইয়াত ফ্ৰেন্ডছ এক্ৰিলিকৰ ৰঙা লৈছো এ পাৰ্ল কালাৰ আৰু লৈছো পিংক কালাৰ আপোনালোকে দেখিছে আৰু এই পিংক আৰু ৰেড কালাৰ আৰু হোৱাইট কালাৰ দিয়ে গুটেই কাপোৰজোৰ ফুলখিনি কৰি যাম আৰু লতা আঁকি লৈছো দেখিছে কটন চাদৰখন মই কৈছোৱে প্ৰথমতে আৰু হ্যান্ডমেড মিক্স পাটৰ মেখেলাখন আৰু ব্লাউজটো এনেকৈ লতা আঁকি লোৱাৰ পিছত গুটেই কাপোৰজোৰ ধুনীয়াকৈ গোলাপ ফুলখিনি প্ৰথমতে কৰি লম ফ্ৰেন্ডছ আগৰ বহুত ভিডিওত মই কৈ ৰাখিছো গোলাপ ফুল মোৰ খুবেই প্ৰিয় আৰু বহুত ধৰণৰ গোলাপ ফুলৰ ডিজাইন মোৰ ইউটিউব চেনেলত দিয়া আছে বিশেষকৈ ফেব্ৰিক প্ৰিন্টিং কৰা আৰু এই গোলাপ ফুলৰ ডিজাইনসমূহ মই আগতে কেবাজোৰো কাপোৰত শ্বেয়াৰ কৰিছো গোলাপ ফুলৰ লগত পখিলা ডিজাইন দিও কৰিছো আৰু বহুত দিনৰ আগতে 3 বছৰ মানৰ আগতে এজোৰ সেউজীয়া ৰঙৰ কাপোৰত পিংক কালাৰ গোলাপ ফুল দি পেলাই কৰিছিলো আপোনালোকৰ নিশ্চয় মনত আছে হেয়া পাহমেলা গোলাপ ফুল আছিল এবাৰ কলি গোলাপ ফুল লৈছো আৰু প্ৰথমতে এয়া পিংক কালাৰটো অকনমান দি তাৰপিছত হোৱাইট কালাৰ মিক্স কৰি অকনমান শেডিং কৰি দিলো ফ্ৰেন্ডছ পাটৰ অংশসমূহটো ডিপ গ্ৰীন লাইট গ্ৰীন ইয়েলো দিছো আৰু অকনমান হোৱাইট টাচ দিছো আগতে যেহেতু গোলাপ ফুল বহুবাৰ কৰিছো কৈছোৱে বেছিকৈ দেখুৱাই নাথাকো আপোনালোকে হয়তো অনুমান কৰিব পাৰিছে আৰু ইয়াতে অকনমান শেডিং কৰি দিছো পাটসমূহৰ মাজে মাজে একেবাৰে সহজ পদ্ধতি অৱশ্যে কৰিছো ডাল ফ্লেট ব্ৰাছৰ সহায়ত কৰিছো আৰু প্ৰতিটো পাট অৱশ্যে একে নহব পাৰে কাৰণ এটাত অলপ ডিপ দিছো কোনোবাটোত লাইট দিছো এনেকৈ ফুলৰ পাহিসমূহ সম্পূৰ্ণ কৰিলো আৰু সাকচন ফ্ৰেন্ডছ সম্পূৰ্ণ হতে আপোনালোক কেনে পাইছে আৰু ধুনীয়া কমেন্ট জনাব আৰু আপোনালোকৰ কৈছে আপোনালোকৰ যিবিলাক কমেন্ট সেই কমেন্টখিনিয়ে আমাক আগ্ৰহ দিয়ে প্ৰেৰণা যোগায় আৰু এনেকৈ ফুলখিনি সম্পূৰ্ণ কৰিছো আৰু সম্পূৰ্ণ ৰূপটো আপোনালোকক দেখুৱাম এইদৰে ফ্ৰেন্ডছ গুটেই চাদৰৰ আসলটো আৰু সাইডে সাইডে গুটেই লতাটো এনেকৈ দি গলো আৰু মাজে মাজে অকনমান ইয়েলো এ টাচ দিছো আপোনালোকে দেখিছে অকন শেডিং কৰি দিছো আৰু গুটেই লতাটোৰ মাজে মাজে যিখিনি ঠাৰি অংশ মিহি ব্ৰাছৰ সহায়ত ব্ৰাউন কালাৰ দি দিছো আৰু এনেকৈ গুটেই চাদৰ মেখেলাজোৰ সম্পূৰ্ণ হৈ গল সম্পূৰ্ণ কাপোৰজোৰ আপোনালোকক দেখুৱাম লেস লগাই আপোনালোকক দেখুৱাম আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ চাই থাকক আৰু এনেকৈ গুটেই কাপোৰজোৰ এফালৰ পৰা পাৰি পেলাই দেখুৱাম কাৰোবাৰ পছন্দ লাগিলে আপোনালোকে অৰ্ডাৰো কৰিব পাৰিব ফ্ৰেন্ডছ এইদৰে সম্পূৰ্ণ চাদৰখন কৰিলো আসলত দেখিছে আপোনালোকে গোলাপ ফুল পাহ দি দিছো আৰু আপোনালোকে দহিটো দেখিলে আৰু এনেকৈ মেখেলাখন লৈছো হ্যান্ডমেড মিক্স পাটৰ একেটা পদ্ধতিতে মেখেলাখনো কৰিছো আৰু ইয়াতে বগা আৰু দেখিছে গুলপীয়া সেই দুটা ৰং মিলাই পেলাই ফুলৰ পাহিসমূহ কৰিছো আৰু পাটৰ অংশসমূহ একেটা পদ্ধতিৰে কৰিছো এই হ্যান্ডমেড মিক্স পাট দেখিছে আপোনালোকে ইয়াত হোৱাইট আৰু এয়া ৰেড কালাৰ অলপ দিছো আৰু অলপমান দিছো পিংক কালাৰ মানে গুলপীয়া ৰংটো এনেকৈ গোলাপ ফুল পা একেটা পদ্ধতিৰে কৈছোৱে আৰু এনেকৈ মেখেলাখন হ্যান্ডমেড মিক্স পাটত কৰিছো আৰু চাদৰখন কটনত কৰিছো আৰু ইয়াৰ ব্লাউজৰ যেটো ব্লাউজ পিছটোত মাত্ৰ এপাহ ফুল দিছো আপোনালোকে দেখিছে গুটেই কাপোৰজোৰ আপোনালোকক দেখুৱাই লৈছো আৰু কেনেকৈ কৰিছো অকনমান আপোনালোকক আভা দিলো
মেখেলাখনৰ পাটৰ অংশটো ঠিক সেইদৰে সেউজীয়া ৰংটো লৈছোঁ। ইয়াত লাইট গ্ৰীণ, ডিপ গ্ৰীণ, য়েল্লো কালাৰ লৈছোঁ, আপোনালোকে দেখিছে। আৰু এডাল ফ্লেট ব্ৰাছৰ সহায়ত একেটা পদ্ধতিৰে মেখেলাখনৰ পাতসমূহো সম্পূৰ্ণ কৰিলোঁ। আৰু মেখেলাখনৰ ফাইনেল লুকটো আপোনালোকক দেখুৱাম। আৰু অকণমান গ্লিটাৰ লগাইও চাইছিলোঁ, গ্লিটাৰ লগালে কেনে দেখি সেয়াও অকণমান চাইছিলোঁ। আৰু গ্লিটাৰ লগালে খুবেই ধুনীয়া লাগিছে, বেয়া লগা নাই বাৰু। আৰু যিহেতু ইমান ৰিয়েলিষ্টিক কৰিবলৈ যোৱা নাই, সেইকাৰণে ইয়াতে গ্লিটাৰ ইউজ কৰিছোঁ। আৰু আগতেও আপোনালোকে বিভিন্ন ধৰণৰ গোলাপ ফুলৰ ডিজাইনসমূহ দেখিছিল। যদি নাই চোৱা, মোৰ ইউটিউব চেনেললৈ গ'লে আপোনালোকে দেখা পাব। আৰু প্লে'লিষ্টত আছে, আৰ্ট এণ্ড ক্ৰাফ্টৰ ভিডিঅ' আছে, লগতে ফেব্ৰিক প্ৰিণ্টিঙৰ ভিডিঅ' আছে, আপোনালোকে চাব পাৰিব। আৰু এনেকৈ মেখেলাখন সম্পূৰ্ণ কৰিলোঁ। এয়া ফ্ৰেণ্ডছ, যেতিয়া পিংক কালাৰ আৰু ৰেড কালাৰ দিছিলোঁ, তাৰপিছত শুকোৱাৰ পিছত এয়া গ্লিটাৰ ইউজ কৰিছোঁ। আপোনালোকক 24 ঘণ্টাৰ পিছত ইস্ত্ৰি কৰা মই দেখুওৱা নাই। আপোনালোকে কটন কাপোৰ কৰাৰ পিছত 24 ঘণ্টাৰ পিছত ইস্ত্ৰি কৰি ল'ব। আৰু গ্লিটাৰ ৱৰ্ক কৰাৰ পিছত ফাইনেল লুকটো আপোনালোকে দেখা পাব সম্পূৰ্ণ। দেখিছে অৱশ্যে। আৰু ধুনীয়াকৈ গোটেই কাপোৰযোৰত অৱশ্যে কৰা নাই, অলপ অলপ কৰি দিছোঁ। আৰু এখন মেখেলাখন আৰু লেচ লগাই লোৱাৰ পিছতো ফাইনেল লুকটো আপোনালোকে শেষত দেখা পাব। আৰু এয়া ফ্ৰেণ্ডছ, এয়া হৈছে কাপোৰযোৰ ফাইনেল লুক। চাওকচোন, লেচ লগাই দিওঁতে কিমান মৰম লগা হৈছে। একেবাৰে চিম্পলকৈ কৰা এযোৰ খুব ধুনীয়া কাপোৰ। আপোনালোকৰ ভাল লাগিলে অৰ্ডাৰ কৰিব পাৰে। এয়া চাওক, মাজে মাজে এটা এটা লেচ লগাই দিলোঁ। এতিয়াহে আপোনালোকে ফাইনেল লুকটো দেখা পাইছে। আৰু কেনে লাগিছে ধুনীয়া কমেণ্ট কৰিব। আৰু লেচ লগাই থকা বা আঠা কি দি ব্যৱহাৰ কৰে আপোনালোকে জানেই, সেইকাৰণে ইমান দেখুৱাই থকা নাই। পিংক কালাৰ আৰু অকণ মেখেলাখনতো দিছোঁ। ইয়াত একদম পাতল হালধীয়া ৰঙৰ লেচ এটা দিছোঁ। আৰু ইয়াতে দিছোঁ এয়া দহিটো চাওক। এইখন মেখেলাখন, এয়া ফাইনেল লুকটো এতিয়া আপোনালোকে দেখা পালে। ফ্ৰেণ্ডছ, ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ। আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ, আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ। সকলো সুস্থ থাকক, ভালে থাকক, তাৰে কামনা কৰিছোঁ। আৰু ধুনীয়া ধুনীয়া ভিডিঅ'সমূহ আনি থাকিম। আপোনালোকে মৰম দিব, আগুৱাই নিব চেনেলটো, তাৰে কামনা কৰিছোঁ।